দুধনৈ কৃষ্ণাই নৈখনিৰ কাষত আৰু মৰ্ণই গাঁওখনিৰ সীমামূৰীয়া। ইয়াৰ পূব প্ৰান্তত এক প্ৰাকৃতিক বিনন্দনীয়া ৰূপত শ্ৰী শ্ৰী শংকৰ ধাম শিৱ মন্দিৰটো স্থাপন হৈছে। এইখন শিৱ মন্দিৰ বা শংকৰধামৰ মূল গেট হয়। আমি গেটেৰে ভিতৰত প্ৰৱেশ কৰিব লাগিব। তেতিয়াহ'লে বলক আমি ভিতৰলৈ যাত্ৰা কৰোঁ। এয়া শিৱ মন্দিৰৰ চৌপাশে এক গভীৰ আধ্যাত্মিকতাই আগুৰি আছে আৰু এই আধ্যাত্মিকতাৰ মাজতে কোনোবা তপস্বীয়ে ধ্যান কৰি থকা যেন অনুমান হয়। শিৱ মন্দিৰটো চাৰিওকাষে আমি বিভিন্ন ধৰণৰ ফল মূলৰ গছ দেখিবলৈ পাইছোঁহি। একেধৰণে এয়া শিৱ মন্দিৰৰ লগত সংগতি থকা গছ, এইডাল আহঁত গছ হয়, ইয়াত পূজা অৰ্চনা কৰে। আকৌ এইডাল বটগছ হয়, একেদৰে ইয়াতো পূজা অৰ্চনা আগবঢ়ায়। গতিকে এই আহঁত গছ বটগছে শিৱ ধামটোৰ শোভাবৰ্ধন বঢ়াইছেহি। আমিও মন্দিৰত প্ৰৱেশ কৰি জয় শিৱ শংকৰ বুলি কোৱাৰ লগে লগে যি আধ্যাত্মিকতা, যি গভীৰতা, যি তেওঁৰ গুণ গৰিমা আমাৰ হৃদয়ত বাজি উঠে আৰু তেতিয়াই আমি শিৰনত কৰি তেওঁলৈ শ্ৰদ্ধা সেৱা ভক্তি আগবঢ়াওঁহি। তেওঁলোক হয়তো দূৰণিবতীয়া যাত্ৰী, তেওঁলোকেও আহিছে তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ হোৱাৰ উদ্দেশ্যে, নতুবা তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ হৈছেহি। গতিকে ইয়াত আহি তেওঁলোকে এখনি শৰাই আগবঢ়াই সেৱা কৰা আমি দেখিবলৈ পাইছোঁহি। এই সুযোগতে আমিও এই সেৱকসকলক আমি তেওঁলোকৰ অনাগত জীৱনৰ প্ৰতিটো মুহূৰ্তই শুভ হওক, এই শুভ অনুষ্ঠানত তেওঁলোকলৈ শুভকামনা যাচিছোঁহি। মৰ্ণৈৰ শিৱধামৰ শিৱলিংগটো এক বিশেষ ধৰণৰ এক ৰহস্যময় লিংগ বুলিব পাৰি, কাৰণ অসমৰ ইটো মূৰৰ পৰা সিটো মূৰলৈকে ঘূৰিলে এনেকুৱা লিংগ দেখিবলৈ পোৱা নাযায়। একেধৰণে আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ বিষয়ববীয়াৰ কথা অনুসাৰে এওঁলোকে জানিবলৈ দিছে যে ভাৰতবৰ্ষৰ বিশেষ বিশেষ লিংগসমূহৰ ভিতৰত ইয়ো এক বিশেষ ধৰণৰ লিংগ। ইয়াৰ জৰিয়তে আপোনালোকক আহ্বান জনাইছোঁ যে গোৱালপাৰা জিলাৰ মৰ্ণৈ গাঁৱত থকা এই শিৱলিংগটো দৰ্শন কৰক, চাওক, পৰ্যবেক্ষণ কৰক আৰু জানি লওক। সঁচাকৈ এই শিৱলিংগটো চাবলগীয়া বহুতো দিশ আছে, গতিকে ইয়াৰ জৰিয়তে আপোনালোকক আহ্বান জনাইছোঁহি। আজিৰ এই সুন্দৰ দিনৰ সুন্দৰ মুহূৰ্তসমূহ আমি সুন্দৰ স্থানত সুন্দৰভাৱে অতিবাহিত কৰিলোঁহি। গতিকে আমাৰ যিহেতু সময়ো হৈছেহি, গতিকে ওলটি যাব লাগিব। গতিকে আমি আমাৰ ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁহি। ধন্যবাদ।